Hi guys, welcome back to our YouTube channel Economic as a Preparation. আজি আমি নতুন পোষ্ট এটাৰ বিষয়ে ডিসকাস কৰিব লৈছোঁ। ইয়াতে আসাম পাব্লিক সাৰ্ভিস কমিশনে ফৰেষ্ট ৰেঞ্জাৰ ইন দি আসাম ফৰেষ্ট সাৰ্ভিস আন্ডাৰ দি এনভাইৰনমেন্ট এণ্ড ফৰেষ্ট ডিপাৰ্টমেণ্টত নতুনকৈ ভেকেন্সি পাব্লিছ কৰিছে। ইয়াতে ষ্টাৰ্ট ডেটটো 21 জুনৰ পৰা ষ্টাৰ্ট হ'ব, লগতে এণ্ড ডেটটো 20 জুলাইত, আৰু লাষ্ট ডেট ফৰ সাবমিশন অফ ফিজ মানে ফিজটো 22 জুলাইলৈকে সাবমিট কৰিব পাৰিব। ইয়াতে নাম্বাৰ অফ পোষ্ট টোটেল পোষ্ট আছে 50টা, তাৰে ওপেন কেটেগৰীত আছে 44, তাতে ৰিজাৰ্ভ ফৰ ওমেন আছে 13টা, OBCৰ কাৰণে এটাও নাই, লগতে SC কেটেগৰীৰ কাৰণে 2টা আছে, আৰু তাতে RFW কাৰণে ৰিজাৰ্ভেশ্যন নাই, আৰু STPৰ কাৰণে 2টা, STHৰ কাৰণে 2টা, তেনেকৈ টোটেল মিলাই 50টা আছে। তাৰে ৰিজাৰ্ভ ফৰ ওমেন আছে 13টা, আৰু ইয়াতে তোমালোকে দেখিছা চাগে পোষ্ট ৰিজাৰ্ভ ফৰ PWBDৰ কাৰণে এটাও পোষ্ট নাই, আৰু ইয়াতে লিখা আছে যে ৰিজাৰ্ভেশ্যন এজ পাৰ ড্ৰাফ্ট এডভাৰটাইজমেণ্ট ৰিচিভ ফ্ৰম গভৰ্ণমেণ্ট এগেইনষ্ট টোটেল নাম্বাৰছ অফ পোষ্ট ইন দি গেডাৰ। চ' তেওঁলোকে গভৰ্ণমেণ্টৰ নৰ্মছবোৰ ৰিজাৰ্ভেশ্যনত চাব। আৰু ইয়াতে এতিয়া আমি পে স্কেলটো ডিছকাছ কৰিব লৈছোঁ, অৰ্থাৎ কিমান চেলেৰি পাব। ইয়াতে পে স্কেল প্লাছ গ্ৰেড পে প্লাছ আদাৰ এলাৱেঞ্চেছ এজ এডমিছিবল টু দি আসাম ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়িজ ফ্ৰম টাইম টু টাইম পাৰ মান্থ। চ' ইয়াতে পে স্কেলটো হৈছে 22,000ৰ পৰা 97,000লৈকে। ইয়াতে গ্ৰেড পেটো হৈছে 10,300 আৰু পে বেণ্ডটো 3। চ' মোটামুটি জইনিঙতে 50ৰ পৰা 55,000ৰ ভিতৰত চেলেৰি আহিব। চ' বহুত ভাল চেলেৰি হয়। লগতে এতিয়া এনেকুৱা জব ক্ৰাইচিছ টাইমত তোমালোকক যদি ফৰেষ্ট ৰেঞ্জাৰ লগতে জবটোতো গেজেটেড অফিচাৰ হয়, চ' পালেতো ভালেই হ'ব। লগতে ফাইনেন্সিয়েল চিকিউৰিটি হ'ব, লাইফ চিকিউৰিটি ভাল হ'ব। চ' ভালকৈ পঢ়া নিশ্চয় পাৰিবা। আৰু নেক্সট হৈছে এলিজিবিলিটি ক্ৰাইটেৰিয়া। ইয়াতে দি কেণ্ডিডেটছ মাষ্ট বি এ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আসাম, অৰ্থাৎ পাৰ্মানেণ্ট PRCটো আসামৰ হ'ব লাগিব, তেতিয়াহে এপ্লাই কৰিব পাৰিব। লগতে PRC ইছ্যুড ইন আসাম ফৰ এডুকেশ্যনেল পাৰপ'জ, এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট অফ দি কেণ্ডিডেট উইচ উইল বি ট্ৰিটেড এজ প্ৰুফ অফ ৰেচিডেঞ্চি। চ' এমপ্লয়মেণ্ট এক্সচেঞ্জটো তোমালোকে বনাব লাগিব, লগতে PRCটো লাগিব, তেতিয়াহে তোমালোকৰ কেণ্ডিডেটটো মানে ৰেচিডেঞ্চি আসামৰ ৰেচিডেঞ্চি হিচাপে প্ৰুফ কৰিব। আৰু নেক্সট লাইনত তেওঁলোকে কৈছে যে ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়িজ অফ আসাম নিড নট টু submit any document regarding domicile proof. However, they will have to submit the NOC, no objection certificate from their respective employer. So তেওঁলোকে যদি নিজৰ ডিপাৰ্টমেণ্টৰ NOCখন সাবমিট কৰিব পাৰিব, তেতিয়াও কাম কৰিব। চ' নেক্সট হৈছে মিনিমাম ষ্টেণ্ডাৰ্ডছ ফৰ হাইট এণ্ড চেষ্ট গাৰ্ড ফৰ এ কেণ্ডিডেট শ্বেল বি এজ আণ্ডাৰ। ইয়াতে জেনেৰেল OBC MOBC আৰু SC কাৰণে 163 চেণ্টিমিটাৰ, ফৰ মেল এণ্ড ফিমেলৰ কাৰণে 150 চেণ্টিমিটাৰ, লগতে ST হিলছ আৰু STPৰ কাৰণে 152 চেণ্টিমিটাৰ আৰু 145 চেণ্টিমিটাৰ। লগতে আৰু তেওঁলোকৰ চেষ্টৰ জোখটো হৈছে চেষ্ট গাৰ্ড ইন চেণ্টিমিটাৰ, মেল নৰ্মেলৰ কাৰণে 79, ফিমেল কাৰণে 74, লগতে এক্সপানশ্যনটো দুয়োটাৰে 0.5 চেণ্টিমিটাৰ হ'ব লাগিব, তেতিয়াহে এলিজিবিলিটি আণ্ডাৰত পৰিব। আৰু এতিয়া আমি মেইন ইম্পৰ্টেণ্ট টপিকলৈকে আহিছোঁ, এডুকেশ্যনেল কোৱালিফিকেশ্যন। এপ্লিকেণ্ট মাষ্ট পজেছ এ বেচেলাৰ্ছ ডিগ্ৰী in science or engineering of any recognized university with at least in one of the following subjects. ইয়াতে এলিজিবিলিটি ক্ৰাইটেৰিয়াটো হৈছে বেচেলাৰ্ছ ছায়েন্সত নহ'লে ইঞ্জিনিয়াৰিং কৰিব লাগিব। লগতে ইয়াত তলত দিয়া ছাবজেক্ট এটা কৰিলে হ'ব, এগ্ৰিকালচাৰ, বটানী, কেমেষ্ট্ৰি, কম্পিউটাৰ এপ্লিকেশ্যন, কম্পিউটাৰ ছায়েন্স। ইঞ্জিনিয়াৰিঙত লগত এগ্ৰিকালচাৰ, কেমিকেল ইঞ্জিনিয়াৰিং, চিভিল ইঞ্জিনিয়াৰিং, কম্পিউটাৰ, ইলেক্ট্ৰিকেল, ইলেক্ট্ৰনিক্স, মেকানিকেল, এই যিকোনো ছাবজেক্টত BTech কৰিলেও এলিজিবিলিটি ক্ৰাইটেৰিয়া ফুলফিল কৰিব। লগতে এনভাইৰনমেণ্টেল ছায়েন্সত ফৰেষ্ট্ৰি, জিঅ'লজি, হৰ্টিকালচাৰ, মেথামেটিক্স, ফিজিক্স, ষ্টেটিষ্টিক্স, ভেটেৰিনেৰী ছায়েন্স আৰু জুলজিত
সো সেইকেইটা হৈছে এডুকেশ্যনেল কোৱালিফিকেশ্যন। তোমালোকৰ BHC বা BTech তোমালোকে যিকোনো এটা ছাবজেক্ট কৰিলে তোমালোকৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াটো ফুলফিল হ'ব। আৰু এতিয়া আমি আহিছোঁ বয়স। The candidate should not be less than 21 years of age and not more than 38 years of age as on 01/01/2025. The upper age limit is relaxable as under by 5 years for SC/ST candidates of Assam, that is up to 43 years. By 3 years for OBC MOBC candidates of Assam, that is up to 41 years as per government notification. So ইয়াতে কেণ্ডিডেটৰ বয়সটো মিনিমাম 21 years হ'ব লাগিব আৰু আপাৰ এজ লিমিটটো হৈছে 38। অৰ্থাৎ তোমালোকে নিশ্চয় গম পাইছা চাগে ইয়াতে বাকীকেইটা ভেকেঞ্চিতকৈ বহুত বয়সটো বঢ়াই দিয়া হৈছে। চ' লগতে SC/ST কেটেগৰীত যদি তোমালোকে আহা দেন তাতে আপ টু 43 yearsলৈকে দিয়া হৈছে। লগতে OBC MOBC কেটেগৰীত যদি আহা দেন তাতে 41 yearsলৈকে দিয়া আছে। আৰু লগতে আৰু এটা কথা লিখা আছে যে the age limit of the candidates will be calculated on the basis of the matriculation HSLC admit card issued by a recognized central state board council which is to be uploaded while filling up the online application. No other document shall be accepted. ইয়াতে তোমালোকৰ ডেট অফ বাৰ্থটো মেট্ৰিকুলেশ্যনৰ নহ'লে HSLCৰ যোনটো এডমিট কাৰ্ড হয় তাতে ডেট অফ বাৰ্থ যোনটো লিখা আছে এইটোৱে একচেপ্টেড কৰিব। লগতে আদাৰ তোমালোকৰ বাৰ্থ চাৰ্টিফিকেট কিবাকিবি দেখুৱালেও তেওঁলোকে একচেপ্ট নকৰিব। নেক্সট হৈছে এপ্লিকেশ্যন ফিজ। ইয়াতে বাকীকেইটা জব এপ্লাই কৰোঁতে তোমালোকৰ যিমানবোৰ ফিজ লয় প্ৰায়কেইটা একেই হয়। চ' ইয়াতে জেনেৰেল কাৰণে 250, OBC MOBC কাৰণে 150, লগতে চাৰ্জ মিলাই 297, 197 আৰু SC/ST লগতে BPL কেটেগৰীৰ কাৰণে 47.20। আৰু নেক্সট মষ্ট ইম্পৰ্টেণ্ট পইণ্ট হৈছে মেথড অফ চিলেকশ্যন। ইয়াতে the selection of candidates for recruitment to the post will be consist of the following. ইয়াতে written examination হ'ব। তাৰে 600 মাৰ্কছৰ 4টা পেপাৰ থাকিব। ইয়াৰে ছাবজেক্টটো 1ত আছে ইংলিছ, তাতে essay থাকিব, প্ৰেচিজ ৰাইটিং এটচেট্ৰা থাকিব। আৰু টাইপ অফ এক্সামিনেশ্যনটো কনভেনশ্যনেল essay টাইপ। ইয়াতে টোটেল মাৰ্কছ আছে 100 আৰু টাইমটো দিয়া হ'ব 3 hours। লগতে নেক্সট হৈছে জেনেৰেল নলেজ। এইটো টাইপ অফ এক্সামিনেশ্যনটো OMR আৰু ইয়াৰ টোটেল মাৰ্কছটো হ'ব 100। ইয়াৰ টাইমিং আছে 2 ঘণ্টা। আৰু অপশ্যনেল ছাবজেক্ট 1 এইটো তোমালোকৰ OMR হ'ব। চ' ইয়াতে টোটেল মাৰ্কছটো আছে 200, টাইম আছে 2 ঘণ্টা। অপশ্যনেল ছাবজেক্ট 2 এইটো OMR বেছে হ'ব। ইয়াতে টোটেল মাৰ্কছ আছে 200, লগতে টাইমটো হ'ব 2 ঘণ্টা। আৰু তলত অপশ্যনেল ছাবজেক্ট 1 আৰু 2ৰ কাৰণে ছাবজেক্টবোৰ দিয়া আছে। ইয়াৰে তোমালোকে যিকোনো ছাবজেক্ট চিলেক্ট কৰিব লাগিব। চ' সেইটো তোমালোকে এপ্লাই কৰোঁতে যোনটো ছাবজেক্ট চিলেক্ট কৰা সেইটো ছাবজেক্টে তোমালোকে এক্সামত সেইটো পেপাৰ দিব লাগিব। চ' আৰু ইয়াতে লগতে লিখা আছে দি ষ্টেণ্ডাৰ্ড অফ দি 3 ছাবজেক্ট শ্বেল বি ডেট অফ এ বেচেলাৰ্ছ ডিগ্ৰী। তোমালোকৰ আণ্ডাৰ গ্ৰেজুৱেটত তোমালোকে যি পঢ়িছিলা সেইটো লেভেলৰে চিলেবাছখন হ'ব। চ' সেইখন যদি তোমালোকে ভালকৈ পঢ়া তেতিয়াও তোমালোকৰ নিশ্চয় ভাল হ'ব। লগতে গ্ৰেজুৱেশ্যন লেভেলৰ যোনটো তোমালোকৰ নিজৰ ছাবজেক্ট থাকিব সেইটো প্ৰায় একেই চিলেবাছে আহিব। লগতে তোমালোকৰ অপশ্যনেল ছাবজেক্ট 1 আৰু অপশ্যনেল ছাবজেক্ট 2ৰ কাৰণে তোমালোকে যি ছাবজেক্ট চিলেক্ট কৰা সেইটো ছাবজেক্টৰ তোমালোকে চিলেবাছখিনি গোটাই পিনি নিশ্চয় ভালকৈ প্ৰিপেৰেশ্যন কৰিলে নিশ্চয় তোমালোকৰ তেনেকৈ এক্সাম ভাল হ'ব পাৰিব, তেনেকৈ এক্সাম ক্ৰেক কৰিব পাৰিব। আৰু নেক্সটটো ইয়াতে লিখা আছে যে no candidate shall be allowed to take more than 1 subject from the following groups. ইয়াতে তোমালোকে যদি এগ্ৰিকালচাৰেল ইঞ্জিনিয়াৰিং এণ্ড ভেটেৰিনেৰী ছায়েন্স যদি এটা ছাবজেক্ট চিলেক্ট কৰা দেন তোমালোকে আৰু বেলেগ এটা ছাবজেক্ট চিলেক্ট কৰিব নোৱাৰিবা। কাৰণ ইয়াতে তোমালোকৰ এগ্ৰিকালচাৰ ইঞ্জিনিয়াৰিং এণ্ড ভেটেৰিনেৰী ছায়েন্সৰ চিলেবাছ প্ৰায় একেই থাকিব। চ' তোমালোকে এইকেইটা ছাবজেক্ট তোমালোকে কেতিয়াও 2টা ছাবজেক্ট বুলি চিলেক্ট কৰিব নোৱাৰা। ঠিক তেনেদৰে কেমিকেল ইঞ্জিনিয়াৰিং আৰু
কেমিষ্ট্ৰিটো একেলগে চিলেক্ট কৰিব নোৱাৰিব কম্পিউটাৰ এপ্লিকেশ্যনছ কম্পিউটাৰ ছায়েন্স এণ্ড কম্পিউটাৰ ইঞ্জিনিয়াৰিংটো একেলগে চিলেক্ট কৰিব নোৱাৰা লগতে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং এণ্ড ইলেক্ট্ৰনিক্স ইঞ্জিনিয়াৰিংটো তোমালোকে অপশ্যনেল ছাবজেক্ট 1 এণ্ড অপশ্যনেল ছাবজেক্ট 2 বুলি চিলেক্ট কৰিব নোৱাৰা আৰু লাষ্টতে দিয়া আছে মেথামেটিক্স এণ্ড ষ্টেটিষ্টিক্স চ' তাতো ঠিক একেদৰে দুটা ছাবজেক্ট একেলগে চিলেক্ট কৰিব নোৱাৰা চ' তুমি যদি মেথামেটিক্স যদি চিলেক্ট কৰা দেন তোমাৰ এগ্ৰিকালচাৰ কেমেষ্ট্ৰি ফিজিক্স যিকোনো এটা তেনেকৈ চিলেক্ট কৰিব পাৰিবা বাট মেথামেটিক্স এণ্ড ষ্টেটিষ্টিক্স বুলি দুটা অপশ্যনেল 1 এণ্ড 2 বুলি চিলেক্ট কৰিব নোৱাৰিবা আৰু candidates who qualify the resident test will have to undergo walking test covering a distance of 25 km for male candidates and 16 km for female candidates within 4 hours on foot followed by medical examination by the medical board and those candidates found fit in the above will be required to produce health certificate signed by the medical board in the form of prescribed article 49 of the civil services regulation on the corresponding rules in the supplementary rules so তোমালোকে যদি এক্সাম পাছ কৰা দেন তাৰপিছতে ৱাকিং টেষ্ট হ'ব ৱাকিং টেষ্টত তোমালোকে 25 কিলোমিটাৰছৰ ল'ৰাৰ কাৰণে 25 কিলোমিটাৰ আৰু ছোৱালীৰ কাৰণে 16 কিলোমিটাৰ খোজকাঢ়িব লাগিব তাতে তোমালোকৰ মেডিকেল এক্সামিনেশ্যনৰ কাৰণে মেডিকেল বৰ্ডৰ মেম্বাৰ থাকিব তাৰপিছতে তোমালোকৰ যদি ৱাকিং কৰাৰ পিছত তোমালোকৰ যদি ফিটনেছ ভাল হয় তেতিয়া মেডিকেল চাৰ্টিফিকেট যদি হেল্থ চাৰ্টিফিকেট যদি ৰেক্টিফাই কৰে তেতিয়া তোমালোকে নেক্সট ৰাউণ্ডৰ কাৰণে এলিজিবল হৈ যাব ইয়াতে আৰু নেক্সট ৰাউণ্ডটো হৈছে ইণ্টাৰভিউতে তোমালোকৰ 75 মাৰ্কছৰ হ'ব the candidates who qualify the walking test and are found fit in the medical examination will be called for interview walking test আৰু walking testৰ পিছত তোমালোকৰ যদি মেডিকেলি ফিট হয় তেতিয়া ইণ্টাৰভিউ কাৰণে এলিজিবল হ'ব নেক্সট আৰু তোমালোকৰ এক্সামিনেশ্যন ৱাকিং টেষ্ট মেডিকেল ফিটনেছ টেষ্ট তাৰপিছতে ইণ্টাৰভিউ পিছত তোমালোকৰ যদি চিলেকশ্যন হৈ যায় তাৰপিছতে দি কেণ্ডিডেটছবোৰক নিশ্চয় তেওঁলোকে ৰিক্ৰুইটমেণ্ট দিয়াৰ পিছত তেওঁলোকৰ যি ৰুলছ এণ্ড ৰেগুলেশ্যন থাকিব এইবোৰ দিয়া আছে চ' তাৰে প্ৰথমটো হৈছে দি কেণ্ডিডেটছ ৰিকমেণ্ডেড বাই দি কমিশ্যন শ্বেল বি এপইণ্টেড এজ ফৰেষ্ট ৰেঞ্জাৰ অন provision by the state government will be required to join in any of the colleges as directed on the first day of commencement of the course for undergoing 18 months training course for forest rangers and their period under training shall be treated as on probation so তোমালোকৰ যদি ইণ্টাৰভিউ পিছত তোমালোকৰ যদি ৰিক্ৰুইটমেণ্ট হৈ যায় তাতে তোমালোকৰ কি কৈছিলে ফাৰ্ষ্ট ডে অফ কমেন্সমেণ্ট অফ দি কোৰ্ছ অফ আণ্ডাৰগোয়িং 18 মন্থছৰ তোমালোকৰ ট্ৰেইনিং হ'ব তাতে তোমালোকৰ যিকোনো কলেজ এটাত দিব পাৰে চ' তেতিয়া তাতে তোমালোকৰ ট্ৰেইনিং হ'ব আৰু সেইটোত ট্ৰিটেড এজ এ প্ৰবেশ্যন পিৰিয়ড তোমালোকক ট্ৰিটেড কৰা হ'ব আৰু an officer on probation on joining the colleges to undergo 18 months training course for forest rangers shall abide by the entrance and training rules revised 2004 for forest range officer notified government of India Ministry of Environment Forest তোমালোকৰ probation periodত 18 monthsৰ ট্ৰেইনিং হ'ব তাতে তোমালোকৰ এন্ট্ৰেন্স এণ্ড ট্ৰেইনিং ৰুলছ 2004 চনৰ মতে ফৰেষ্ট ৰেঞ্জাৰ অফিচাৰৰ কাৰণে যোনটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ মিনিষ্ট্ৰি অফ এনভাইৰনমেণ্ট এণ্ড ফৰেষ্টৰ আণ্ডাৰত যিবোৰ ৰুলছ এণ্ড ৰেগুলেশ্যন আছে এইমতে তোমালোকক ট্ৰেইনিং দিয়া হ'ব আৰু নেক্সট হৈছে ইফ এনি অফিচাৰ অন প্ৰবেশ্যন fails to obey standing order and direction issued by the college authority in addition to the general rules as laid down in the entrance and training rules revised 2004 the forest range officers for smooth conduct of the training course and if found involved in any untoward activities will be liable for disciplinary action as per the prevalent rules so তোমালোকৰ probation periodত যদি কিবা প্ৰবলেম পায় দেন তোমালোকক চাকৰিৰ পৰা উলিয়াই দিব চ' তাতে 18 মন্থছত নিশ্চয় যিবোৰ চিলেকশ্যন হৈ গৈছে তেওঁলোকৰতো নিশ্চয় প্ৰবেশ্যন পিৰিয়ডটো ট্ৰেইনিঙতো ভালেই হ'ব আৰু লাষ্টত দিয়া আছে অন ছাকচেছফুল completion of 18 months course for forest rangers at State Forest Service College the officer on probation will be awarded certificate in forestry and will join in duty as rangers in Assam Forest Service on being directed by the government of Assam Environment and Forest Department so তোমালোকৰ কমপ্লিশ্যন হোৱাৰ পিছত তোমালোকৰ চাৰ্টিফিকেট প্ৰভাইড কৰা হ'ব লগতে তোমালোকৰ আসাম ফৰেষ্ট সাৰ্ভিসৰ
গভৰ্ণমেণ্ট অফ আছামৰ মতে তোমালোকক পষ্টিং দিয়া হ'ব চ' তাৰপিছত তোমালোকৰ জব ষ্টাৰ্ট হৈ যাব 18 মান্থছ তোমালোকে ট্ৰেইনিং কৰাৰ পিছত নিশ্চয় তোমালোকক যদি ভালকৈ পঢ়া ভাল হ'ব সেইটো জব বহুত ভাল আছে ইয়াতে an officer on probation failing to obtain certificate in forestry at the end of 18 months is liable to be withdrawn from the college and will all the expenses incurred by the government for his education during 18 months will be recovered from him, his parents or guardian or surety. ইয়াতে এইটো খুবেই ইম্পৰ্টেণ্ট হয় লগতে আজিকালি গোটেইকেইটা নহয় প্ৰায়কেইটা জব ভেকেঞ্চিতে আজিকালি সেইটো কৰা যায় যে তোমালোকক ট্ৰেইনিং দিয়া হ'ব ট্ৰেইনিঙত তুমি যদি ভালকৈ পাছ নকৰা যেন তোমাৰ যিমানবোৰ এক্সপেঞ্চেছ হয় তেতিয়া সেইবোৰ ঘূৰাই দিবগৈ যিমানবোৰ এক্সপেঞ্চেছ হয় চ' সেইবোৰ ফিজ তোমালোকে য'ত কৰিছিলা কৰ্চটো তাত তোমালোকে ঘূৰাই দিবগৈ লাগিব সেইটো প্ৰায়কেইটা জবতে আজিকালি সেইবোৰ কৰি দিছে লগতে তোমালোকক ইয়াতে সেইটোৱে কৈছে তোমালোকৰ যদি 18 মান্থছত তোমালোকৰ যদি তাতে পাছ কৰি আহিব নোৱাৰা তেন তোমালোকৰ চাৰ্টিফিকেট দিয়া নহ'ব তেতিয়া কিন্তু চাৰ্টিফিকেট যদি তোমালোকে পাছ কৰি আনিব নোৱাৰা দেন অবভিয়াছলি তোমালোকৰ 18 মান্থছত যিমানবোৰ কলেজৰ ফিজ তাতে এক্সপেঞ্চেছ যিমানবোৰ হৈছে সেইটো তোমালোকে চাগে পেৰেণ্টছ নহ'লে গাৰ্জেন যোন আছিলে তেওঁ পে'মেণ্ট কৰিব লাগিব পে'মেণ্ট কৰি যাবগৈ লাগিব আৰু নেক্সট হৈছে দি অফিচাৰ অন প্ৰবেশ্যন উইল হাভ টু এক্সিকিউট এন এগ্ৰিমেণ্ট এণ্ড বণ্ড উইথ টু সিউৰিটিজ ফৰ এ চাম অফ 6 lakh for the bond or charge offer amount prescribed by government binding themselves to work diligently during the period of training and to serve the government of Assam. লগতে ইয়াতে তেওঁলোকক কোৱা হৈছে যে সেইটো প্ৰায় তোমালোকে গম পোৱাই চাগে বেংকিং এক্সামবোৰত সেইবোৰ হয় বেংকিং ৰেগুলেটৰীজ এক্সামবোৰত আজিকালি সেইটো কৰা হৈছে তোমালোকৰ যদি দুবছৰ যদি আগতে যদি তোমালোকৰ জব জইনিং কৰি তোমালোকে যদি ৰিজাইন দি দিয়া তেতিয়াহ'লে বণ্ড এমাউণ্ট এটা নিশ্চয় কিবা এটা দিব লাগে 5 বছৰ হ'লে বেলেগ হয় 3 বছৰ হ'লে বেলেগ হয় চ' ইয়াতে সেইটোৱে কৈছে যে তোমালোকে যদি ইয়াতে জইনিং কৰোঁতে তোমালোকে বণ্ড চাইন কৰিব লাগিব কাৰণ মাজতে যদি তোমালোকে ৰিজাইন কৰি দিয়া তেতিয়া তোমালোকে 6 লাখ এমাউণ্টৰ বণ্ড চাইন কৰিব লাগিব তেতিয়াহে তোমালোকৰ পিছত যদি তোমালোকে ৰিজাইন কৰা দেন 6 লাখ তোমালোকে পে'মেণ্ট কৰিব লাগিব আৰু এইটো নিশ্চয় বহুত ভাল জব হয় চ' এইটো জব পোৱাৰ পিছত কোনোবাইতো ৰিজাইনটো নকৰিবই চাগে যদি ইয়াতকৈ যদি তোমালোকে বহুত ভাল জব পোৱা দেন অবভিয়াছলি তোমালোকেতো এৰিবই লাগিব তেতিয়া 6 লাখ এমাউণ্টটো আৰামছে দিবই পাৰিবা যদি ইয়াতকৈ যদি বেছি চেলেৰি পোৱা বেছি ৰেপুটেশ্যন থকা যদি জব পোৱা এইটো জবো বহুত ৰেপুটেশ্যন আছে ৰেপুটেশ্যন থকা নহয় চ' ভালকৈ পঢ়া নিশ্চয় পাৰিবা পাছ কৰিবা আৰু নেক্সটটো হৈছে besides they will have to deposit a sum of 6,000 as caution money or any other amount as fixed by government in the post office pledge as security for the principal of the concerned training college institute within 15 days of their admission to the college as required under Rule 43 of the Rules of Certificate course in Forestry. So ইয়াতে তোমালোকে 6,000 এমাউণ্টৰ কচন মানি পে'মেণ্ট কৰিব লাগিব তোমালোকৰ যোনটো কলেজত তোমালোকৰ এডমিশ্যন দিব সেইটো কলেজৰ ফিজ যিমান হ'ব সেইটো গভৰ্ণমেণ্টে পিছত জনাব তাতে তোমালোকৰ সেইবোৰ ফিজ দিব লাগিব আৰু তেওঁলোকে তোমালোকক 15 দিন টাইম দিয়া হ'ব তাতে এডমিশ্যন ফিজ যিমান হয় যিখন কলেজ তেওঁলোকে গভৰ্ণমেণ্টে চিলেক্ট কৰিব এখন কলেজৰ তোমালোকে ফিজটো পে'মেণ্ট কৰিব লাগিব আৰু নেক্সটটো হৈছে the officer on probation while undergoing 18 months course at any training college as decided by the government draw their pay and allowances for the period of 18 months commencing from the date of joining college to the date of completion of the 18 months course subject to satisfactory progress. So ইয়াতে তোমালোকৰ পে'মেণ্ট এলাউঞ্চেছ এইবোৰ 18 মান্থছত কলেজে যদি তোমালোকৰ ছেটিছফেকশ্যন হয় তোমালোকৰ যদি ছেটিছফেক্টৰী প্ৰগ্ৰেছ হয় তেতিয়া নিশ্চয় তোমালোকৰ পে' এণ্ড এলাউঞ্চেছটো তেতিয়া তেনেকৈ চাই পিনি দিয়া হ'ব আৰু দি গ্ৰেড পে' দিয়ে অৰ এনি আদাৰ এমাউণ্ট ছাবজেক্ট টু ৰিভিজন বাই দি গভৰ্ণমেণ্ট আৰু তোমালোকৰ গ্ৰেড পে' দিয়ে আৰু গভৰ্ণমেণ্টত যিবোৰ এটা গভৰ্ণমেণ্ট এমপ্লয়িজ হিচাপে তোমালোকৰ ফেচিলিটিছ থাকে সেইবোৰ তেওঁলোকে মাজে মাজে ৰিভিজন কৰি থাকিব চ' এইকেইটাই আছিলে লগতে আজিকালি তোমালোকে নিশ্চয় গম পাই চাগে বণ্ড লগতে কোৰ্চ টাইপৰ কৰাই আজিকালি
কাৰণ কিছুমান এনেকুৱাও থাকে যে কিছুমান ইউনিভাৰ্চিটিৰ লগত গভৰ্ণমেণ্টে টাই আপ কৰিব। চ' এইখন ইউনিভাৰ্চিটিত তোমালোকে যিমানবোৰ ফিজ লয় এতিয়া গভৰ্ণমেণ্টৰো লাভ আছে, সেইখন প্ৰাইভেট নহ'লেও গভৰ্ণমেণ্ট কলেজ বা ইউনিভাৰ্চিটি হ'ব পাৰে যিখনত তোমালোকৰ সেইটো কৰ্চ কৰাব। চ' তেনেকৈ টাই আপ কৰি পিনেও কৰাই। তোমালোকে নিশ্চয় গম পোৱা চাগে লেটেষ্ট চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়া, IDBI বেংকত তেনেকৈ ভেকেঞ্চি উলিয়াইছিলে, কাৰণ তোমালোকৰ যোনটো ক্ৰেডিট অফিচাৰ হয় চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়া, তাতেও তেনেকৈ কৰিছিলে। তেওঁলোকে ক্ৰেডিট অফিচাৰৰ কাৰণে মাণিপাল, MNIT তাতে যে ফাইনেন্সৰ কৰ্চ প্ৰভাইড কৰে, তেওঁলোকৰ লোন এমাউণ্ট দিয়া হ'ব সিমানকৈ, তাতে তোমালোকৰ পে'মেণ্টটো কৰিব। লগতে তাতে তোমালোকৰ ইণ্টাৰ্ণশ্বিপ, লগতে ব্ৰাঞ্চত গৈ পিনি তোমালোকৰ কিবা 4 মান্থৰ প্ৰবেশ্যন পিৰিয়ডৰ ট্ৰেইনিং কৰিবগৈ লাগিব। তেনেকুৱা তোমালোকো নিশ্চয় 18 মান্থছত তেনেকৈ কৰাব। চ' বাকী একো প্ৰব্লেম নাই, নিশ্চয় তোমালোকে পাৰিবাই। চ' অল দ্য বেষ্ট। এঘৰটো হৈছে এক্সামিনেশ্যন চেণ্টাৰ। ইয়াৰে এক্সামিনেশ্যন চেণ্টাৰটো গুৱাহাটীতে হ'ব। চ' ৰিজেকশ্যন আৰু যোনবোৰ এপ্লিকেণ্ট একচেপ্টেড হ'ব সেইকেইটা APSC ৱেবছাইটতে দি দিব। চ' তোমালোকে পঢ়া ষ্টাৰ্ট কৰক, নিশ্চয় ভাল হ'ব। আৰু যদি কিবা জানিবলগীয়া থাকে আৰু তাতে এডমিশ্যন কৰ্চ কি কেনেকৈ পঢ়াব এইবোৰ যদি কিবা জানিবলগীয়া থাকিলে দেন কমেণ্ট ছেকশ্যনত জনাব। নিশ্চয় আমি এনচাৰ দিবলৈ ট্ৰাই কৰিম কিবা নজনা থাকিলে। চ' বাই বাই, আজিলৈ ইমানতে সামৰিছোঁ। চ' তোমালোকে যদি মোৰ চেনেলত প্ৰথমবাৰৰ বাবে আহিছে দেন ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।